दीपज्योति, मैं तुम्हारा वीडियो इतना देखा जितना देख सकता था। तुम्हारा वीडियो देख के मैं एक ही बात बोलना चाहती हूँ, लंड का बच्चा। এই ছ'চিয়েল মিডিয়া জগতখনত কেইবা প্ৰকাৰৰ মক্কেল পোৱা যায়। তাৰে মাজত এনেকুৱা এবিধ মক্কেল আছে যিয়ে ফেটি হাপৰ ফেন্সৰ দৰে নিজৰ চুলিকছা ৰাখি নিজকে নিজে ভাবে ছ'চিয়েল ইনফ্লুয়েঞ্চাৰ। হয়, আপোনালোকে ঠিকেই ভাবিছে, মই আগৰ ভিডিঅ'টোত যাক লৈছিলোঁ এই ভিডিঅ'টোত তাকেই ল'ম। আপোনালোক মোৰ কাৰণে জান হয়, আপোনালোকৰ মন ভাল লগাবলৈ মই ৰোজ ভিডিঅ' বনাবই লাগিব। মোৰ ছাবস্ক্ৰাইবাৰখিনি মোৰ কাৰণে প্ৰভু, আৰু দীপজ্যোতি তই এটা গৰু। মই আগৰ ভিডিঅ'টোত প্ৰথমতে কৈছিলোঁ যে এই ভিডিঅ'টো অকল এণ্টাৰটেইনমেণ্ট পাৰ্পাছৰ কাৰণে বনোৱা হৈছে বুলি, কিন্তু মক্কেলেতে ছিৰিয়াছলি লৈ ল'লে। ছিৰিয়াছলি লোৱাৰ পাছত মটিভেশ্যনেল ভিডিঅ' এটা বনাই দিলে ইউটিউবত, তাৰপাছতো ইনষ্টাগ্ৰামতো বনাই দিছে লিপষ্টিক কৰিয়া। এইবিলাক টিকটকাৰ মানুহে আৰু সেইদৰে বনাব, নিজেতো নোৱাৰে। হ'ব, হিলি গলিটো মোৰ ভিডিঅ'টো। অল ৰাইট, চ' হেই গাইজ, কেনেকুৱা আপোনালোকৰ খবৰ? এনেও চাগে ভালেই হ'ব। আজি আকৌ লৈ আহিছোঁ অন্য এটা ৰোজ ভিডিঅ' আপোনালোকৰ ওচৰলৈ, আৰু আপোনালোকে চাই আছে থংকিং ৰোজ টিম। প্ৰথমতে কৈ দিছোঁ, এই ভিডিঅ'টো অকল এণ্টাৰটেইনমেণ্ট পাৰ্পাছৰ কাৰণে বনোৱা হৈছে, যাতে কোনেও ছিৰিয়াছলি নলয়। যদি লয় তেতিয়াহ'লে তাত মোৰ ক'বলগীয়া একো নাই, তেতিয়াহ'লে ব'লক দেৰি নকৈ জাৰণটো আৰম্ভ কৰিব লাগে। বুৰাই কৰ সকতে হো বেটা, বৰাবৰি তো তোমাৰে বাপ দাদা ভি নহীঁ কৰ সকতে। অ, তোকটো একেবাৰে লৈয়ে ল'লো আৰুনো কি বেয়া কৰিম তোক, আৰু বৰাবৰি বৰাবৰিনো ক'ত কৰিব পাৰিম বাৰু? তই হৈছ গৰু, আমি হৈছোঁ মানুহ, তই ক'ত আৰু আমি ক'ত? আকৌ এবাৰ কৈছোঁ আদে, ইয়াৰ মুখখনৰ একশ্যনটো চাওকচোন বাৰু। ফেটি হাপৰ দৰে এই কথা ঠিক নহ'লগৈ আৰু ন, এনেকৈ ওলমিয়ে থাকে আৰু এই কথা। তোৰ চুলি কছা আৰু আমাৰ ঘৰৰ গৰুজনী নেজডালৰ নোমখিনি, দুইখিনি একে বস্তু। মানে আমাৰ গৰুজনী আৰু তই দুইটা খালি আমাৰ গৰুজনী অকণমান ওপৰ মালা তোতকৈ। লোগো নে হমে সিৰফ আপনে কাম কে লিয়ে ইস্তেমাল কিয়া, ক্যুঁকি লোগো কা কাম থা অর হামারা নাম থা। নাই নাই, টিকটকাবোৰৰ হালত তেনেকুৱাই হয়, কাৰণ টিকটকাৰবোৰ গমেই পায় ন সবেই, টিকটকাৰবোৰ যে চাপৰি বুলি। তয়ো একেই, তাৰ পৰাহে আহিছ, টিকটকৰ পৰাহে আহিছ, তয়ো চুলিয়ে তুলিয়ে চাপৰি ইনটো 100। সেইটো কাৰণে মানুহে গৰু বুলি ভাবি ক'ৰবাত ইউজ কৰিলেগে চাগে, তোক হাল চাল বোৱালৈকে চাগে। তইতো এনেও গৰুৱে বাৰু। মুখখনলৈ আকৌ এবাৰ চাই দিয়কচোন বাৰু। চাৰি পাঁচ বছৰীয়া ল'ৰাই যদি দেখে নহয় ভয়তে পেনে চেনে মুটি দিব। আকৌ এনেকে দেখুৱাই আকৌ এইটো কি, হে ডাইৰেক্ট দেখুৱা নাই এনেকে? নহয় তোক বাৰু আমি এইটো বুলিয়ে ধৰিছোঁ। আজিকালি ল'ৰা ছোৱালী কিছুমানে ভিডিঅ' ইউটিউব টাকাটো সকলোতে ভিডিঅ' বনাবলৈ আগবাঢ়ি যায়, আৰু কিছুমানে ভিডিঅ' বনায় আৰু কিছুমানে ভিডিঅ' পপুলাৰ হ'বলৈ আগবাঢ়ি যায় গৈ থাকে। তেনে কিছুমান ল'ৰা ছোৱালীক কিছুমান মানুহে ধ্বংস কৰিবলৈ বিচাৰে, আৰু তেনেকৈ কিছুমান ল'ৰা ছোৱালীক মানুহে হিংসা কৰিবলৈ বিচাৰে। চা, অলৰেডি অসমখন তহঁতৰ লিখীয়া চাপৰিবিলাকৰ কাৰণে জাবৰ হৈ গৈছে আধা আধি, আৰু যে চাপৰি নাহক তহঁতৰ লিখীয়া অসমলৈ, সেইটোৱেতো বিচাৰিব ন মানুহে, কাৰণ আৰু জাবৰ হোৱাটো মানে নিবিচাৰে মানুহবিলাকে, মেইন কথা সেইটোৱে। আৰু আচল কথাটোৱে হৈ গ'ল ৰোজ কৰা। আজিকালি ৰোজ কৰা মানে হিংসা কৰা। এইটো কেনেকুৱা কথা, ৰোজ কোৱা মানে হিংসা কৰা? ঠিক আছে, মই তো ভাষাত বুজাইছোঁ। কেৰিমিনাটিয়ে বিগ বছক ৰোজ কয়, কাৰণ চলমান খানৰ ওপৰত হিংসা কৰে নেকি সি? কাইলৈ এতিয়া মই দীপক কালালক ৰোজ কৰিম, মই মানে দীপক কালালক হিংসা কৰিম নেকি? এ ভগৱান, অ' পাই তই যাও অংগনাবাদীত আকৌ নামটো লগাই লগে। আচলতে আপোনালোকে মনত ৰাখিব যে আপোনালোকক যদি ৰোজ কৰি হিংসা কৰি কিছুমানে ডাউন দিব বিচাৰে, তেনেহ'লে আপোনালোকে সেই মানুহজনক গুৰুত্ব নিদি আপোনালোকে নিজেই নিজক আগলৈ আগুৱাই গৈ থাকিব, আৰু এদিন নহয় এদিন পপুলাৰ হ'বই, আৰু যিকেইজনে ৰোজ কৰিব আৰু যিকেইজনে আপোনালোকক হিংসা কৰিব সেইকেইজনে তললৈ নামি। প্ৰথম কথা, তহঁতৰ লিখীয়া চাপৰিবিলাকক ৰোজ কৰিলে ৰাস্তাবিলাক তললৈ নহয় ওপৰলৈহে উঠে মক্কেল।
আৰু ই এইটোৱে মেছেজ দিবলৈ বিচাৰিছে যে মানুহ যদি জীৱনত আগবাঢ়িবলৈ মন আছে নহয় তেতিয়াহ'লে ইয়াৰ লেখিয়া থাৰ্ড ক্লাছ ভিডিঅ' বনাব লাগে। তেতিয়াহ'লে ইয়াৰ ক্ৰিয়েটিভিটি থকা ভিডিঅ' এটাকে চাই লওঁ নে কি কয়, আহক। ৱাহ, কি ক্ৰিয়েটিভিটি থকা ভিডিঅ', কি টেলেণ্ট তোমাৰ হে, কি টেলেণ্ট। এক ছেকেণ্ড, অ তই এইবোৰ গাঞ্জা নিচাত থাকৰ কাৰণে আকৌ ভাদমহীয়া কুকুৰৰ দৰে পকৰ হিলাই থাক। কৰাটো আজি মই কেইটামান ভিডিঅ' বনাইছোঁ, আজি মই কেইটামান ভিডিঅ' বনাই আগবাঢ়ি যাবলৈ চেষ্টা কৰিছোঁ, আজি মই কেইটামান ভিডিঅ' বনাই আগবাঢ়ি গৈ আজি মোক কিছুমানে পপুলাৰিটি হ'বলৈ বিচাৰিছে আৰু কিছুমানে পপুলাৰিটি হ'বলৈ দিয়া নাই, আৰু সেইকেইজনেই হৈছে ৰোজ কৰিছে। আৰু আৰু তই যে অথনিৰ পৰা কিছুমানে কিছুমানে কৈ আছ, হে কৈ আপুনি বাপকো কেছে ভুল চাকটা হে ডাইক কৈ নিদিয় কেলে থংকিঙে মোক খুলি খুলি ল'লে বুলি, আৰু তোৰ ওপৰত মই হিংসা কৰিম। এনে ধুনীয়া ৰাজকুমাৰটো বছৰিকে ধুমকা হোটেলত 10 টকাত বিকি থৈ আহিম চিনি পোৱা নাই। মই ডিজে প্ৰিয়ম হৈ পিনি আজিকালি মই ভিডিঅ' বনাই আছোঁ আৰু মই ভিডিঅ' বনাই গৈ থাকিম। ৰোজ বনোৱা কিছুমানে ৰোজ কৰা, কিছুমানে হিংসা কৰা, কিছুমানে হিংসা কৰি গৈ থাকিব, আৰু মই সেইখিনি পাত্তা নকৰি আজিকালি কোনো কেয়াৰ নকৰি মই নিজে নিজৰ ভিডিঅ' আগবাঢ়ি গৈ থাকিম। আৰে বনা না ভাই, তোকনো কোনে নবনাবলৈ কৈছে, কুকুৰে গু খাবই আৰু দীপজ্যোতিয়ে ভিডিঅ' বনাবই। আৰু কিছুমানে বিচাৰে কি নিবিচাৰে, মই পপুলাৰ হওঁ নহওঁ কোনো দৰকাৰ নাই, মোৰ নিজৰ এটা মনৰ অভ্যাস, মই মোৰ ভিডিঅ' বনাই গৈ থাকিম আৰু ভিডিঅ' বনাই গৈ থকাৰ পিছত মই আগবাঢ়ি গৈ থাকিম আৰু মই কাকো কেয়াৰ নকৰোঁ। আৰু হেৰৌ, মক্কেলামি কৰি যদি জীৱনত আগবাঢ়িব পৰাহেঁতেন তেতিয়াহ'লে আজিৰ দিনত মুকেশ আম্বানীৰ ঠাইত এই টিকটকত ছাত্ৰীবিলাকৰ নাম থাকিলেহেঁতেন। আৰু কি, আই ডোণ্ট কেয়াৰ। হেৰৌ, তই আই ডোণ্ট কেয়াৰ বুলি ক'লে একদম নোহোৱাই, মোৰ এটা ভিডিঅ'তে তোৰ অৱস্থা বেয়া কৰি দিলোঁ, বেলেগৰ হতুৱাই ফোন কৰিবলগীয়া হৈ গ'ল মোলৈ। চ' গাইজ, আজিলৈ ইমানে। ভিডিঅ'টো যদি ভাল পালে তেতিয়াহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিয়ক চেনেলটো। আজিলৈ বাই, আকৌ লগ পাইছোঁ অন্য এটি ৰোজ ভিডিঅ'ত। লাভ ইউ অল। Tell me pretty lies, look me in the face, tell me that you love me, even if it's fake.